স্পটন ষ্টুডিঅ'ত মই সুস্মিতা। ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধ অব্যাহত, বৰ্তমান সময়তো সাম্প্ৰত নাই ইজৰাইল পেলেষ্টাইনৰ যুদ্ধ, আৰু পৰৱৰ্তী সময়ত কি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় সেয়া সময়তহে লক্ষণীয় হ'ব। শেহতীয়াকৈ ইৰাণৰ বিদেশ মন্ত্ৰীয়ে মুকলিভাৱে ধমক দিছে ইজৰাইলক। ইজৰাইলক কৈছে যে যদিহে যুদ্ধ বন্ধ নকৰে অতি সোনকালে তেনেহ'লে ইজৰাইল ধ্বংস কৰি দিব, মুকলিকৈ ধমক দিছে এতিয়া ইৰাণৰ বিদেশ মন্ত্ৰীয়ে। জনাই গৈছে এই মুহূৰ্তৰে খবৰ। কেতিয়া অন্ত পৰিব ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধ? দিনক দিনে পৰিস্থিতি হৈ পৰিছে অধিক ভয়ংকৰ। এবাৰ ইজৰাইল চৰকাৰক ধমক, ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহিয়ানৰ। যুদ্ধ বন্ধ নকৰিলে ইজৰাইলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব বুলি ধমক দিছে ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে। জনাই গৈছে এই মুহূৰ্তৰ সেটা ডাঙৰ খবৰ, যুদ্ধৰ আপডেট লৈ আহিছে এই মুহূৰ্তত। যুদ্ধ বৰ্তমান সময়তো অব্যাহত আছে, যি এক ভয়ংকৰ পৰিস্থিতি ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত, যি এক ভয়ংকৰ পৰিস্থিতি। সেই পৰিস্থিতি বৰ্তমান সময়তো সাম্প্ৰত নাই আৰু বহুত নিৰ্দোষী মানুহ মৃত্যুৰ মুখত পৰিছে, কণ কণ শিশু মৃত্যুৰ মুখত পৰিছে, কোনোবাই নিজৰ পিতৃ মাতৃক হেৰুৱাইছে, কোনোবাই নিজৰ কণমানি সন্তানটিক হেৰুৱাবলগীয়া অৱস্থা। মৃতদেহৰ দম দেখিবলৈ পোৱা গৈছে ৰাজপথত, লগতে হাস্পতালসমূহত ৰক্তৰ ব্লাডৰ অভাৱ হৈ পৰিছে। এক বুজাব নোৱাৰা পৰিস্থিতি ধাৰণ কৰিছে ইজৰাইল আৰু পেলেষ্টাইনত। কিন্তু ইজৰাইল আৰু পেলেষ্টাইনৰ যি সংঘৰ্ষ, সেই সংঘৰ্ষ বৰ্তমান সময়তো কিন্তু সাম্প্ৰত নাই। বৰ্তমান সময়তো ইজৰাইল জ্বলি আছে, আনহাতে পেলেষ্টাইনো জ্বলি আছে, আৰু দিনক দিনে পৰিস্থিতি অধিক ভয়ংকৰ ৰূপলৈ বিয়পি পৰিছে। এবাৰ ইজৰাইল চৰকাৰক মুকলিভাৱে ধমক দিছে ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহিয়ানে। হুছেইন আমিৰ আব্দুল্লাহিয়ানে মুকলিভাৱে ধমক দিছে ইজৰাইলক। যদিহে ইজৰাইলে যুদ্ধ বন্ধ নকৰে বা এনেদৰে অহৰহ যুদ্ধৰ প্ৰক্ৰিয়া অব্যাহত ৰাখে, তেনেহ'লে ইজৰাইল ধ্বংস হোৱাৰ দিশে বুলি, যুদ্ধ বন্ধ নকৰিলে ইজৰাইলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব বুলি বিদেশ মন্ত্ৰীগৰাকীয়ে পোনপটীয়াকৈ ইজৰাইলক ধমক দিছে। এক পৰিস্থিতি বুজাব নোৱাৰা হৈ পৰিছে, পৰিস্থিতি অধিক ভয়ংকৰ হৈ গৈছে ইজৰাইল আৰু পেলেষ্টাইন। আনহাতে পেলেষ্টাইনক সমৰ্থন কৰাসকল এতিয়া সাৱধান, কিয়নো পেলেষ্টাইনক যিসকল ভাৰতীয় বা বিশ্বৰ বিভিন্ন ঠাইৰ যিকেইখন দেশে আচলতে শক্তিশালী দেশে পেলেষ্টাইনক তথা ইজৰাইলক ছাপৰ্ট কৰিছে, ইজৰাইলক ছাপৰ্ট কৰা দেশসমূহত যদি কোনোবাই পেলেষ্টাইনক ছাপৰ্ট কৰি ছ'চিয়েল মিডিয়াত কিবা পোষ্ট দিছে, তেনেহ'লে এতিয়া সেই ব্যক্তিজনৰ ওপৰতো, সেই লোকজনৰ ওপৰতো একচন লোৱা হ'ব বুলি চৰকাৰৰ ফালৰ পৰা নিৰ্দেশনা জাৰি কৰি দিছে। এক বুজাব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে পেলেষ্টাইন আৰু ইজৰাইলৰ মাজত। যদিহে কোনোবাই এতিয়া পেলেষ্টাইনক ছাপৰ্ট কৰে, ইজৰাইলক ছাপৰ্ট কৰা দেশসমূহৰ কোনো ব্যক্তিয়ে পেলেষ্টাইনক ছাপৰ্ট কৰে, তেনেহ'লে এতিয়া পৰিস্থিতি আৰু ভয়ংকৰ ৰূপ ধাৰণ কৰিব, দিনক দিনে বৃদ্ধি পাইছে। গাজাৰ ভিতৰত প্ৰৱেশ কৰিছে এতিয়া হাজাৰ হাজাৰ ইজৰাইলী সেনাই, প্ৰৱেশ কৰিছে, ভয়ংকৰ যুঁজত নামিছে পুনৰ এবাৰ, অহৰহ গুলীবৰ্ষণ, অহৰহ বোমা বৰ্ষণ কৰি আছে ইজৰাইলী সেনাই পেলেষ্টাইনৰ ওপৰত, গাজাৰ ওপৰত। 800 বাৰতকৈ অধিক আক্ৰমণ কৰিছে হামাছৰ ওপৰত। তৃতীয় বিশ্বযুদ্ধৰ এয়া আগজাননী বুলি বহুতে মন্তব্য কৰিছে যে তৃতীয় বিশ্বযুদ্ধ হ'বলৈ গৈ আছে নেকি পেলেষ্টাইন আৰু ইজৰাইলৰ এই যুদ্ধ। ইজৰাইলৰ লগত বিশ্বৰ কেইবাটাও শক্তি আছে, অৰ্থাৎ কেইবাখনো শক্তিশালী দেশ আছে ইজৰাইলৰ লগত। আমেৰিকাৰ দৰে এখন শক্তিশালী দেশে সমৰ্থন কৰিছে মুকলিভাৱে ইজৰাইলক, আৰু ইজৰাইলে যুদ্ধৰ কাৰণে যিসমূহ ইজৰাইলক সামগ্ৰী প্ৰয়োজন, সেই সামগ্ৰীসমূহ, যুদ্ধ বিমানকে ধৰি গুলী বাৰুদ, বহুখিনি সামগ্ৰী আচলতে যোগান ধৰিছে আমেৰিকাই ইজৰাইলক। ইজৰাইলক মুকলিকৈ সমৰ্থন কৰিছে বহুকেইখন শক্তিশালী দেশে, সেয়েহে ইজৰাইল পেলেষ্টাইনৰ তুলনাত বহু শক্তিশালী হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু ইজৰাইলে অহৰহ বোমা বৰ্ষণ কৰিছে, ফছফৰাছ বোমা বৰ্ষণ কৰিছে অহৰহ পেলেষ্টাইনৰ ওপৰত, সেয়েহে এতিয়া ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে ধমক দিছে ইজৰাইলক যে অতি সোনকালে যুদ্ধ বন্ধ কৰক, নহ'লে বিপদত পৰিব কিন্তু ইজৰাইল, আৰু ইজৰাইলৰ ওপৰতো একচন লোৱা হ'ব বুলি তেওঁ ধমক দিছে, মুকলিকৈ তেওঁ মন্তব্য কৰিছে।